WhatsApp কৰে নেকি নে অনলাইন কামত ব্যস্ত থাকে আপুনি সাৱধান বেছিকৈ মোবাইল ব্যৱহাৰৰ ফলত আপোনাৰ চকুৰ হ'ব পাৰে বৃহৎ ক্ষতি কিন্তু কিদৰে ইয়াৰ পিছতো চকুজুৰি ভালে ৰাখিব জানোচোন আহক চকুত চানি ধৰা ডায়েবেটিছ গ্লুকোমা আদিৰ বাবে দৃষ্টিশক্তি সাধাৰণতে হ্ৰাস পায় আনহাতে বৰ্তমান সময়ত অনলাইন যোগে কৰা হয় বিভিন্ন কাম কিন্তু বহু সময় ধৰি অনলাইনত কাম কৰাৰ ফলত চকুত হেঁচা পৰে ফলত দৃষ্টিশক্তিত ব্যাঘাত জন্মে সেয়েহে দৃষ্টিশক্তি অটুট ৰখাৰ বাবে বিশেষ কেইটামান দিশৰ প্ৰতি সজাগ হোৱাটো দৰকাৰ যেনে চকুৰ জিৰণি চকু বিশেষজ্ঞৰ মতে যদি আপুনি 20 মিনিট সময় একেৰাহে কম্পিউটাৰত কাম কৰে তেন্তে ইয়াৰ পাছত কমেও 20 ছেকেণ্ড মানৰ বাবে চকুজুৰিক জিৰণি দিব লাগে সানগ্লাছৰ ব্যৱহাৰ বহু সময় কম্পিউটাৰ ল্যাপটপত ব্যস্ত হ'বলগীয়া সকলে সানগ্লাছ ব্যৱহাৰ কৰিলে চকুজুৰি ক্ষতিৰ আশংকা কমে কিন্তু মনত ৰাখিব 99 পৰা 100% অতি বেগুনীয়া ৰশ্মি প্ৰতিৰোধ কৰিব পৰা গ্লাছে ব্যৱহাৰ কৰিব লাগে দৃষ্টিশক্তি অটুট ৰখাৰ বাবে খাও সেউজীয়া শাক-পাচলিৰ লগতে ফল-মূল উল্লেখযোগ্য যে গাজৰ পালেং শাকে দৃষ্টিশক্তি অটুট ৰখাত সহায় কৰে একেদৰে ওমেগা 3 ফেটি এচিড সমৃদ্ধ মাছ নিয়মীয়াকৈ খোৱাটো প্ৰয়োজন নিয়মীয়াকৈ শৰীৰ চৰ্চাৰ অভ্যাস কৰা উচিত এয়া কৰিলে ডায়েবেটিছ উচ্চ ৰক্তচাপ বা অন্য ধৰণৰ ৰোগৰ পৰা হাত সাৰিব পাৰি মনত ৰাখিব দৃষ্টিশক্তি হ্ৰাস পায় ডায়েবেটিছ জনিত ৰোগৰ পৰা সেইবাবে নিয়মীয়াকৈ খোজ কাঢ়ক চলাওক চাইকেল বহু সময় ফেসবুক হোৱাটছএপ ব্যৱহাৰ কৰিলে অথবা বহু সময় ধৰি কম্পিউটাৰ আদিত কাম কৰি থাকিলে চকুজুৰি ধুব লাগে পৰিষ্কাৰ ঠাণ্ডা পানীৰে হে সতৰ্ক হওক চকুজুৰিক সময়মতে জিৰণি নিদিলে পৰৱৰ্তী সময়ত গুৰুতৰ সমস্যাৰ সন্মুখীন হোৱাৰ আশংকা থাকে